দাদা নমস্কাৰ। নমস্কাৰ। পোনপ্ৰথমতে আমাৰ সফলতা চেনেললৈ আপোনাক স্বাগতম জনাইছোঁ। আৰু আপোনাৰ নামটো আৰু আপোনাৰ ঠিকনাটো ক'বচোন। মোৰ নাম অমিত ঠাকুলাৰী। হয় হয়। সোণাৰী সমষ্টি। হয় হয়। সোণাৰী সমষ্টি বহাত নকচাই গাঁও। নকচাই গাঁও ন? হয়। আপোনাৰ গাহৰি ফাৰ্মখন দেখিলোঁ আৰু গাহৰি ফাৰ্মখন চাওঁ বুলি আমি আচলতে আপোনাৰ ঘৰলৈ সোমালোঁ। আপোনাৰ কেইটা গাহৰি আছে, গাহৰিবিলাক আপুনি কেনেধৰণে পোহপাল দিছে, ধৰি লওক পোৱালি দিছে নেকি গাহৰি, এনেধৰণৰ আমি চাওঁ বুলি আহিলোঁ। এবাৰ গাহৰি ফাৰ্মখন আপোনাৰ দেখুৱাওকচোন। এটা মই কৈছোঁ। হয় হয়। ইয়াত এটা থৈছোঁ। হয় হয়। এইটো আপোনাৰ কিমান মাহ হ'ল? এইটো মোৰ হেৰি হৈছে 8 মাহ ৰানিং হৈছে। 8 মাহ ৰানিং হৈছে ন? ঘৰৰে পোৱালি। অঁ, ঘৰৰ পোৱালি হয়। এইটো ঘাই থৈছে। এইটো ঘাই থৈছে। অঁ, গাহৰিটো কি গাহৰি হয় নামটো? জাতটো মানে জাতৰ নাম বিষয়ে জানে নেকি? জাতৰ বিষয়ে জাতৰ নাম বিষয়ে মানে এইটো আমি ঘৰতে পুহি কেনে যে এইটো পুহি কেনে যে হয় হয়। জাতটো এনেকুৱা নহয় মানে, খালি নামটো আমি ক'ব নোৱাৰোঁ নহয়। অঁ অঁ, নামৰ লগত কি কথা আছে, গাহৰিটোৰ লগত কথা নহয় জানো? ঠিক আছে, আৰু বলকচোন। হয় হয়। আমাৰ মতে মানে ডাঙৰ জাত হ'ব লাগে। হয় হয় হয়। ডাঙৰ হ'ব লাগে। অঁ, মই এইটো আনিছিলোঁ ডিচেম্বৰৰ 28 তাৰিখ মানে আনিছিলোঁ। এইটো ন? এইটো বজাৰৰ পৰা আনিছিলোঁ। আমি মিৰি গাহৰি বুলি কওঁ। এইটো কি গাহৰি বুলি কয়? আমিতো মিৰি গাহৰি মিৰি বুলি কওঁ। গাহৰি ন? আমাৰ ইয়াতে মিৰিবিলাকে বিক্ৰী কৰে যে। হয় হয় হয়। একদম ধুনীয়া, বৰ লাথুম, একদম হেৰি হৈ আছে ন? আজি 4 মাহমান হৈছে। হয় হয় হয়। কিমান মাহ হৈছে এইটো আপোনাৰ? 4 মাহ হৈছে। মাত্ৰ 4 মাহ? অঁ, আচ্ছা আচ্ছা। আমি যে যিটো আমাৰ হয় হয়। দানা এবিধ পায়, হয় হয়। কিনা দানা হয়। বুলি কয়। হয় হয় হয়। ইউজ কৰোঁ আমি। আচ্ছা আচ্ছা, আপুনি কিনা দানা খুৱাই ন? যিমানটো পৰিমাণ খুৱাব লাগে সিমানটো আমি পৰা নাই আৰু। হয় হয় হয়। এটা গাহৰি আমি আধি পুহি কেনে এইটো পুঞ্জিটো কৰিছোঁ আৰু যেন তেন। আচ্ছা আচ্ছা, আৰম্ভণি কৰিছে ন? হয় হয় হয়। মানে যিখিনি আমি বিকি থাকোঁ, ইয়াৰ পিছত ইয়াতে চলোঁ, ইয়াতে খাওঁ যে। হয় হয় হয়। পানী আগবাঢ়ি যাব পৰা নাই মানে। অঁ, সোমাই যাব পাৰিম নে? অঁ অঁ। সেই তাৰ লগৰ বৰটোৰ লগত এইটো হয়। আচ্ছা, সেই বৰটোৰ লগৰ এইটো হয় ন? বৰটোৰ লগত এইটো হয়। ইয়াৰ আপোনাৰ কেইমাহ হৈছে? এইটো গাখীৰ হেৰি থৈছোঁ। গাভিনী আছে গাইজনী। অঁ, গাভিনী হৈ আছে ন? 8 মাহ হৈছে। অঁ আচ্ছা, আৰু আপোনাৰ সিফালে আছে ন? সেইফালে এটা পোৱালি আছে। অঁ, সেইটো কিমান দিনৰ হৈছে? পোৱালিটো 2 মাহ হৈছে। 2 মাহ হৈছে ন? সেইটো ক'ৰ পৰা আনিছে আপুনি? সেইটো বজাৰৰ পৰাই কিনি আনিলোঁ। সেইটো বজাৰৰ পৰা কিনি আনে ন? অঁ অঁ। গাহৰিটো মানে মই আগৰ প্ৰডাকশ্যনবিলাক আছিলে ঘৰতে, কমি গ'ল যে। হয় হয়। দুটা দেখি মানে মই সেইটো কিনি আনি থৈছোঁ। হয় হয়। ফাৰ্মখন বনাম বুলি ভাবিছোঁ, মানে কিমানটো আগবাঢ়ো এতিয়া আৰু। এইজনী আপোনাৰ গাভিনী হৈ আছে নেকি? গাভিনী হোৱা নাই, এজনী 4 মাহ হৈছে। অঁ, 4 মাহ হৈছেহে ন? এজনী পোৱালি দিয়াব নহয় আপোনাৰ? পোৱালি দিয়াম বুলি ভাবিছোঁ। অঁ, মাৰ্কেটত ইয়াৰ ডিমাণ্ডটো কেনেকুৱা আছে এই গাহৰিজনী ধৰক? মাৰ্কেটৰ ডিমাণ্ডটো মানে গাহৰিজনী তেনেকৈ চাব গ'লে মানে ইয়াৰ ৱেটটো আপোনাৰ কিমানলৈকে হয় এনেই অনুমানিক আপুনি জনা মতে ধৰক কিমান কেজিলৈকে হ'ব পাৰে গাহৰিজনী? মানে এইটো আমি বজাৰত যিটো যে সৰু বুলি আমি মিৰি গাহৰি জাতটো আনো, এইটো সৰু জাত। হয় হয় হয়, সৰু জাতটো হয় ন একেবাৰে? অঁ, এবছৰ পুহিলে আমি ধৰক 16,000 17,000 টকা দি হয়। এতিয়া আমি তুঁহগুৰি খোৱা দানা খোৱালে মানে 25,000 টকা দি হয়। এজনী গাহৰি ন? এইটো মাকজনী বিকিছিলোঁ 1 বছৰ 2 মাহ, মানে 14 মাহ হৈছিল। হয় হয় হয়। 14 মাহত 12 মাহত পোৱালি পাইছিলোঁ। হয় হয়। 2 মাহ হোৱাৰ লগে লগে 14 মাহত বিক্ৰী কৰি দিলোঁ। হয় হয়। 37,000 টকাত বিক্ৰী কৰিলোঁ। 37,000 টকাত বিক্ৰী কৰিছে। চাব গ'লে মানে আমি ডাঙৰ জাত অলপ গাহৰিটো পঠাই ভাল আছে। ডাঙৰ জাতত লাভ আছে ন? হয় হয়। আমাৰ তুঁহগুৰি খোৱালে মানে ইমান লাভ নাই, যিবিলাক আমাৰ হয় হয়। মেডিচিনটো ইমান আমি ইউজ নকৰোঁ। হয় হয় হয়। আমি দানা, তুঁহগুৰি, ভাত ইউজ কৰি দিছোঁ। হয় হয় হয়। আপোনাৰ বেমাৰ ধৰক কেনেকুৱা ধৰণৰ বেমাৰবিলাক হয় গাহৰিবিলাকৰ, বা ইয়াৰ ল'বলগীয়া যতনবিলাক কেনেকুৱা ধৰণৰ হয়? ল'বলগীয়া যতনবোৰ মানে আমি যিবিলাক ডোকাবিলাক ধুওঁ, হয় হয়। আমাৰ চিলভাৰৰ ডোকা হয়। হয় হয়। চিলভাৰবিলাক আমি ডেইলি সদায় ধুওঁ। এই বাচনবিলাক সদায় ধুব লাগে ন? সদায় এটা মানুহ খোৱা নিচিনাকৈ আমি যেনেকুৱা সিহঁতকো তেনেকুৱাকৈ দিওঁ। হয় হয়। দেখিছোঁ আপোনাৰ ফাৰ্মটো যথেষ্ট চাফা মানে অন্য। ইয়াত আমি গুৰটো অলপ চফা কৰি ৰাখোঁ। হয় হয়। ভাইৰাছটো ক'ব গ'লে মানে মোৰতো নাই হোৱা। নাই হোৱা ন? হয় হয়। কেতিয়াবা এনেকুৱা হৈছে নেকি বোলে আপোনাৰ গাহৰিটো হঠাৎ বোলে দানা চানা এৰি দিলে, 2-3 দিনমান বোলে দানা চানা খোৱা নাই, তেনেকুৱা হৈছে নেকি কিবা কণ্ডিশ্যন? দানা হৈছিলে, এই পোৱালিটো দেখাটো বিৰাট ধুনীয়া চেহেৰা হৈছিলে। হয় হয়। একেমাহে ধুনীয়া ডাঙৰ হৈছিলে, যেনেকুৱা ইয়াৰ নিচিনা অলপ বডিটো হৈছিলে। হয় হয় হয়। আমি মানে মৰমতে অলপ ঘাঁহ চাহ খাবলৈ এৰি দিছিলোঁ। সেই পুখুৰী এটা আছিলে, বোকা চোকা খাইছিলে নি? হয় হয়। দানাটো 2 দিনমান নাখালে। হয়। তাৰপিছত মই ডক্টৰ ছাৰ এজনক মাতিলোঁ। হয় হয়। আমাৰ ভেটেনেৰী বহাত ভেটেনেৰী ছাৰ। হয় হয়। তাৰপৰা আহি কেনে ছাৰজনে চালে, মিটাৰ চিটাৰ লগাই চালে, তাৰ প্ৰেছাৰটো ল' হৈ গৈছিলে। খানা খাওঁতে বা দানা বোকা চোকা খাওঁতে অলপ লিভাৰটো বেয়া হৈ গৈছিলে নেকি? হয় হয় হয়। লিভাৰটো বেয়া হৈ গ'ল, প্ৰেছাৰটো মানে একেবাৰে নাইকিয়া হ'ল। বেজী মাৰিলে 2টা। অঁ অঁ। গাহৰিটো এবাৰ চাওঁচোন ন? দানাটো খাইছে, অলপ চেহেৰা হৈছে। দানা খাইছে এতিয়া ন?
আমাৰ অলপ ক্ষীণ হৈ গৈছিলে ন? ক্ষীণ হৈ গৈছিলে। এতিয়াতো ঠিকে আছে স্বাস্থ্য তাৰ? এতিয়া স্বাস্থ্যটো ঠিকে আছে, গঁৰালটো চফা কৰিম কৈছিলোঁ, টাইমে পোৱা নাই। আচ্ছা আচ্ছা। ইয়াত থোৱা দেখি দুদিনেই হৈ গ'ল আহি। স্বাস্থ্যটো ঠিকে আছে। হয় হয় হয়। আমাৰ ধৰ ঘৰৰ পোৱালিৰ নিচিনা নহয় এইবোৰ। হয় হয় হয়। সজাগ হওক। বজাৰ ঘৰৰ পোৱালিটো মানে একদম বেষ্ট আৰু ন? বেছ আৰু ঘৰৰ পোৱালিবিলাক 8 মাহত কিমান ধুনীয়া ডাঙৰ হয়। 8 মাহৰ পোৱালিটো। জীয়া ওজনততো 100 মান হৈ যাবগৈ। ঠিকে ঠিকে ঠিকে। বছৰেকত আপোনালোকে কিমানটামান গাহৰি বিক্ৰী কৰা হয়? বছৰেকত 4-5টামানকৈ বিকোঁ। এবছৰত ন? এবছৰত বিকোঁ। ধৰক এটা গাহৰিত আপোনালোকে কিমানমান পায় একেবাৰে কম? আমি লাভ 37,000লৈকে বিকিছোঁগৈ। এটা গাহৰিত ন? আমি 14 মাহত বিকিছোঁ 37,000। অঁ 14 মাহত। 37,000 হ'লে আপোনাৰ ধৰি লওক 6-7টা গাহৰি বিক্ৰী কৰে যথেষ্ট পৰিমাণৰ ইনকাম এটা হৈ যায়, নহয় জানো? হয় হয় হয়। ইনকামটো হয়। আমাৰ এনেকুৱা ৱেবছাইটে বেলেগ ইনকাম নাই যে আমি ইয়াতে চলোঁ, ইয়াতে গ'লোঁ, ইয়াতে ফুৰি, ইয়াতে খাওঁ। হয় হয়। ফাৰ্মটো আমি বনাব পৰা নাই ডাঙৰকৈ। ঠিকে। ভৱিষ্যত আৰু কিবা পৰিকল্পনা লৈছে নেকি যে ফাৰ্মখন ইয়াতকৈ ডাঙৰ কৰোঁ বা অন্যান্য আৰু অন্য জাতৰ গাহৰি আনো, তেনেকৈ ভাবিছে নেকি কিবা মনত ধৰক আপোনালোকে? ভাবিছোঁ যে ফাৰ্মখন আমি যদি আমি ফাৰ্মখন চলাবলৈ পাৰিছোঁ, হয় হয় যথেষ্ট আমি যতন পাতি কৰিব পাৰিছোঁ, চাফ চিকুণ কৰিব পাৰিছোঁ, আমি অলপ ফাৰ্মখন ডাঙৰকৈ বনাম বুলি ভাবিছোঁ অহা বছৰমান। কি হয় আৰু। তো ধন্যবাদ দাদা, আপোনালোকে বাইদেউ ধন্যবাদ ইমান ব্যস্ততাৰ মাজত আমাক সময়কণ দিয়াৰ বাবে, আৰু আমাৰ শুভকামনা শুভেচ্ছা থাকিল আপোনালোকে ভৱিষ্যত দিনত আৰু আগবাঢ়ি যাওক, আৰু উন্নতি হওক, আপোনালোকৰ জীৱনটো সুখৰ হওক, সুন্দৰময় হওক। ধন্যবাদ। আৰু আজি আমাৰ ভিডিঅ'টো আমি ইমানতে সামৰণি মাৰিলোঁ। ধন্যবাদ দাদা বাইদেউ।